টিকলিক এইফালে আজি ৰাতিপুৱা ৰাতিপুৱা স্কুল ওলাই কৰিলেও ৰেডি আৰু এইফালে ৰাতিপুৱা কেইটা বাজিছে টিকলি ছটা বজা নাই দহ মিনিট আছে ফাৰ্ষ্ট আছে আৰু একদম ওলাই কৰিলেও পূৰা ৰেডি ন টিকলি বৰকৈ কোৱা আকৌ আজি কি আছে টিকলি আজি কি আছে টিকলিন বৰকৈ কোৱা হেপী ইণ্ডিপেণ্ডেঞ্চ ডে টিকলিকৰ মুখখন নুফুটে ন টিকলিক ওলাই কৰিলেও ৰেডি খালি এইফালে জা পিন্ধাবলৈ আছে জানো কি কি হয় এতিয়া তুমিহে জানিবা জানো কি কি হয় প্ৰগ্ৰাম টিকনিকতো স্কুলত প্ৰগ্ৰাম আছে সেইকাৰণে টিকনিক ওলাই কৰি লৈ ৰেডি চাৰে ছটা যাব লাগিব সেইকাৰণে ওলাই কৰি লৈ ৰেডি সেইফালে ছটা বাজি গ'ল আৰু এইফালে টিকনিক খালি খাবলৈ আছে আৰু নটিকলিক পিকনিককে আগতীয়াকৈ উলিয়াই কৰি লৈছোঁ আৰু একদম চাৰে পাঁচটা বজাতে মানে পাঁচটাতে উঠিছে তাই উঠি লৈ পেলাই একদম মানে হাল্লা লগাই দিছে তাকে কাপোৰ কানি পিন্ধাই থাকে কেনে আগতীয়াকৈ আজৰি হৈ ল'লোঁ আৰু এইফালে এতিয়া আহিছোঁ মানে কিবা এটা খাবলৈ বনাই দিওঁ আৰু ৰাতিপুৱা এতিয়া কি ভাত চাত বনাই থাকিলেও তেনেকৈ খাবলৈ কৰিবলৈ মন নকৰে যে কেনেকৈ ৰুটিকৈ বনাই দিওঁ আৰু বাকী বেলেগ বাহিৰা কাম পিছত কৰি থাকিম পটককৈ তাহাঁতক ৰুটিকৈ বনাই কৰি খাবলৈ দিলে এইফালে আটাকেইটা মাৰি ল'লোঁ যেনিবা তাৰ মাজত আকৌ কাপোৰকেইটা পিন্ধাই কৰি দিলোঁ আৰু এইফালে আজি হৈ গ'ল ইণ্ডিপেণ্ডেঞ্চ ডে' হেপী ইণ্ডিপেণ্ডেঞ্চ ডে আৰু এইফালে পটাপত তাকে বনাই কৰি দিওঁ অলৰেডি কেইটা ছটা বাজিবলৈ হৈ গ'ল আৰু আজি মানে কি ঘৰলৈ আলহীও অহা কথা আছে আৰু যোৱা দেওবাৰকে আলহী আহিছিলেহে তাৰপিছত আজি আকৌ অহা কথা আছে তাকে কোন নাহে বাৰু ভিডিঅ'টো চাই থাকিলে তেতিয়া গম পাই থাকিব আৰু এইফালে টিকলি ওলাই কৰিলেও ৰেডি টিকলিকৰ মুখত ইণ্ডিপেণ্ডেঞ্চ ডে মুখত নুফুটেই ন টিকলি টিকলিক আজি একদম পূৰা পাঁচটাতে উঠি ব্ৰাছ চাছ কৰি পানী চানী খাই গৈ লৈকে পূৰা ৰেডি ন স্কুল যাবলৈ এই হ'ব আৰু ছিক্স ফৰ্টি ফাইভত স্কুল পাবলৈ দিছে সেইকাৰণে অলৰেডি ছটা বাজিলে সেইকাৰণে পটককৈ মই ৰুটিকেইটা বনাই কৰি লওঁ আৰু ঘৰলৈ আজি আলহী আহিব ন নতুন কইনা আহিব ন হা আহিলে তেতিয়া গম পাবা মাজতে বিয়ালৈ গৈছিলোঁৱেই হা এই লাটো বনাইছে সেইটো অঁ জানো এতিয়া বনালে নবনাই ক'ত বনাব এতিয়া তাই মমো আনিবলৈ দিছে তাৰ মাজতে বিয়ালৈ খাই গৈছিলোঁৱেই তাকে আজি মানে নতুন কইনা আৰু কোন আহিব দৰা আহিব তাকে অঁ তাকে পতক পটক মই বনাই কৰি লৈ আজি হৈ লওঁ তাৰপিছত একেবাৰে লগ পাইছে হেপী ইণ্ডিপেণ্ডেঞ্চ ডে পটককৈ মই বনাই কৰি তাহাঁতক খুৱাই বাই আজি হৈ লওঁ তাৰপিছত একেবাৰে লগ পাইছোঁ এইফালে ৰুটি বনাই পেলাই হৈ গ'ল আৰু এদে চাইডে অম্বিতাই খাই আছে আৰু এইফালে কেইটা চাৰে ছটা বাঢ়িছে আৰু এইফালে অম্বিতাই খাই আছে টিক্লিকক চচ লাগিব নেকি ভালাগে বেক টু মাই চেনেল ৰাতিপুৱা এতিয়া অলৰেডি নটামান বাজি গ'ল আৰু টিকলিকতো স্কুলৰ পৰা আহি গ'ল সিজনী টিকলিক তাই কৰিফালে কাপোৰ কানি সলাই পিন্ধাই কৰি দিলোঁ টিকলিক তাইৰ মুখত এতিয়া মানে ভালকৈ ফুটাই নেকি একেবাৰে সোনকালে গা পা ধুই মেলি একে আজৰি হৈ কৰি লৈছোঁ আৰু এইফালে নটা বাজিলে আৰু এইফালে পতাপত তাকে ভিতৰলৈ যাওঁ চাহ তাহ একাপ খাই কৰি লওঁ লৈ পেলাই বনোৱা যা যোগাৰ কৰিমগৈ চাগৈ হাঁ আৰু সোনকালেও চাগে আহি পাবহি ঘাৰ তাবহি নহ'লে যোৱাবাৰ সেই মাহীহঁত মামীহঁত আহোঁতে বনাই থাকোঁতেই মানে দেৰিয়ে হৈ গ'ল তেনেকৈ মানে কথা বতৰা পাতিবলৈ নহ'লগৈ গৈ সেইকাৰণে বোলো আজি সোনকালৰ পৰা ষ্টাৰ্ট মানে বনাবলৈ আৰম্ভ কৰি দিওঁ নহ'লে এঘাৰটা মানত বনাবলৈ ল'লে আৰু দেৰি হৈ গৈ থাকে আৰু এইফালে যে টিকলিকা কি কৰি আছে এই চুলি সোপা ধৰিছোঁ যে তাই মানে পিছে পিছে ঘূৰি আছে আৰু এইফালে কাপোৰ কেইটামান আছিলে তাকে মেলি কৰি ল'লোঁ আৰু এইফালে বতৰটো মানে কালি ৰাতি একদম পূৰা বৰষুণ এতিয়া ৰ'দ নাই তথাপিতো অকণ অকণকৈ মানে ৰেঙাইছে আৰু এইফালে টিকলিকা কি কৰি আছে মোৰ পিছে পিছে টিকলিকা একদম পূৰা চাইকেলত লগাই লৈছে জাতীয় পতাকা ন টিকলি হা পটককৈ যাওঁ চাহকাপ খাই লওঁগৈ লৈ পেলাই যা যোগাৰ কৰো টিকলিকে একদম চাইকেলত জাতীয় পতকা লগাই দিছে আৰু টিকলিক আজি ধুনীয়াকে ৰেডি হৈ আছে টিকনি চিকনি লগাই স্কুললৈ বান্ধি দিছিলোঁ যে সেইকাৰণে খুলি দিয়া নাই নহ'লে চুলি তুলি বান্ধি কৰি নাথাকেই মানুহজনীৰ অৱস্থা নাইকিয়া হৈ থাকে কি হ'ল ক'ত ফচিলে অ চকাটো ৰ'বা উলিয়াই দিওঁ এইফালে লগৰ ৰাজা

টিকলিকে শিকিছিলে ইণ্ডিপেণ্ডেঞ্চ ডে'ত গাম বুলি কিন্তু তেনেকৈ স্কুলত কিবা প্ৰগ্ৰাম নহ'লে ন টিকলিক সেইকাৰণে তাই ঘৰতে গাই আছে অহা বছৰ গাবা অ ডাঙৰ ল'ৰা ছোৱালী গাবলৈ দিছে অহা বছৰে গাবা অঁ অহা তুমি এইফালে খেলি থাকা ৰাজাৰ লগতে দেই এইফালে লগতে ৰাজা দুটা খেলি থকা মই পটককৈ চাহ অকণ খাই লওঁগৈ দেই গোটেইবোৰ কাটি কুটি যা যোগাৰ কৰি লৈছোঁ এইফালে পিঁয়াজ কটা হৈ গ'ল লগতে মাংস কাৰণে আলু কাটি ললোঁ আৰু এইফালে ঘৰৰে লোকেল মুৰ্গী এটা আছিলে সেইটো কটা হৈ গ'ল আৰু এইখিনি মাংসখিনি ধুই পখালি ল'লোঁ আৰু খালী মেৰিনেট নকৰোঁ ধুমাধুম বনাই দিওঁ আৰু এইফালে ভাজি কাৰণে লৈছোঁ ভেন্দি ভাজি আৰু আলু নিদিওঁ এনেই সোধাকৈ ভেন্দি ভাজিম আৰু এইফালে পটল ফ্ৰাই লগতে পাপৰ ফ্ৰাই কৰিম আৰু এইফালে আদা নহৰু চব যা যোগাৰ কৰি লৈছোঁ আৰু লগতে এইফালে ভিডিঅ' এটা দিছোঁ যে সেইটো লগাই পেলাই থৈ লৈছোঁ আৰু লগতে এইফালে কামো কৰি আছ তাকে ধুমা ধুমুহ বনাওঁ অলৰেডি এইফালে দহটা বাজিবলৈ হৈ গ'ল এইফালে চুমিয়ে বাছি আছে মাছ ন চুমি এইফালে এইকেইটা ঘৰৰ মাছ এইকেইটা কি চন্দা মাছ হ'বলা ন অ এইফালে তাই মাছ বাচিবলৈ লৈছে বাচি থাক তই চবে এইফালে ভাগে ভাগে কাম কৰি আছে এইফালে তাই সেয়া মাছ বাচি আছে টিকলিকে আগফালে মোবাইল চাই আছে আৰু এইফালে ওম বেদাও কিবা গেম চেম খেলি আছে হ'বলা আৰু পেলাই গোটেইবোৰ লাইটবোৰ জ্বলাই ল'লে একদম পূৰা ৰৌ মানে গৰম হৈ যায় যে সেইকাৰণে লাইটবোৰ জ্বলাই লোৱা লোৱা নাইকিয়া আৰু আৰু এইফালে মাংস চাংস এইফালে ধুই পখালি ল'লোঁ তাকে পতাপত বনাওঁ এওঁ ওলাই গৈছে মানে বজাৰৰ ফালে এপাক তাকে কি ক'ত আৰু আনে জানো গম নেপাওঁ তাকে এইখিনি ঘৰত যিখিনি জা যোগাৰ কৰি লৈছোঁ সেইখিনিকে মই পতাপত বনাই লওঁ আৰু এইফালে চুলি সোপাও ধুই দিছিলোঁ কিন্তু মেলি থাকিবও নোৱাৰিছে গৰমত আৰু এইফালে পাকঘৰত কামো কৰিব নোৱাৰি চুলি মেলি পেলাই সেইকাৰণে বান্ধি কৰি লৈছোঁ আৰু এইফালে ধুমা ধুম বনাওঁ সেইফালে বাৰীতে কাম কৰা মানুহো লাগি আছে মানুহকেইটা দুটা লাগি আছে হ'ব লানাচুমী অঁ দুপটা এইফালে মাছ চাছ লৈ আহিছে কেবাষ্টিকত মানে সৰু সৰু হৈ আছে বেছি ডাঙৰ হোৱা নাই যোৱা বছৰ দিয়া মাছ হ'বলৈ নেকি তাকে সেইকেইটা লৈ আনিছে তাক পাঁচ গেইজা আৰু এওঁ ওলাই গৈছে কিক ক'ত আনে মানে তেওঁলোকে কোৱাও নাইকিয়া খালি ওলাই আহে গৈছে তাতে আজি পোন্ধৰ আগষ্ট আৰু গমো নাপায় ন কিক ক'ত ওলাব নোলাব আৰু ঘৰৰে মানে সেই লোকেল মুৰ্গী এটা আছিলে সেইটোকে ধৰি দিলে সেই কাম কৰা মানুহ আহিছে বুলি কৈছোঁ যে বাচি খুচি দিলে তাকে পতাপত বনাওঁ অলৰেডি এফ দহটা বাজিবলৈ হৈ গ'ল যোৱাবাৰ সেয়া মানে বনাবলৈ দেৰি হোৱাৰ কাৰণে পিছত আহি পাওঁতে মানে মাহীহঁতৰ লগত এনেকৈ কথা বতৰা পাতিছোঁ তথাপিতো মানে দৌৰা দৌৰি হৈ যায় যে কামৰ মাজত সেইকাৰণে বোলো আজি সোনকালৰ পৰাই মানে আৰম্ভ কৰি দিওঁ বনাবলৈ আকৌ এইফালে পোন্ধৰ আগষ্টৰ কথা আকৌ এইফালে নতুন বোৱাৰী বোৱাৰী নহয় বৌ হ'ব আমাতকৈ ডাঙৰ হয় মামা ল'ৰা আৰু মানে বৌ আহিব তাকে মাজতেতো বিয়ালৈ গৈছিলোঁ আপোনালোকে চাগে ভিডিঅ'বিলাকত মোক প্ৰায় দেখেই মামাহঁতৰ ঘৰলৈ গ'লে দেখুওৱাও নহয় কিন্তু তাকে আহি পালে তেতিয়া ভালকৈ দেখুৱাই দিম বাৰু সেইকাৰণে সোনকালে বনাই কৰিলে আজৰি হৈ লওঁ আৰু এটা কাম কৰা মানুহৰ লাগি আছে যে তাকে চাহ একাপ একাপো দি লওঁ কথা পাতি দেৰিকৈ নাথাকোঁ পটকট বনাওঁ আৰাম এইফালে বনাই আছোঁ পৰ্ক ড্ৰাই ফ্ৰাই আৰু আগতীয়াকৈ এইখিনি মাংসখিনি ভাজি লৈছোঁ আৰু কেনেকৈ বনাওঁ এতিয়া দেখুৱাই থাকিলে সময় নহ'ব পিছত কেতিয়াবা দেখুৱাম আৰু এইটো চাইডে এইফালে বনাই আছোঁ লোকেল চিকেন এইফালে পানী চানী দিয়া হৈ গ'ল আৰু এইখিনি অকণমান গ্ৰেভি নিচিনাকৈ বনাম আৰু এইফালে উতলি আছে আৰু এইটো চাইডে বনাবলৈ আছে এইফালে মাছ ফ্ৰাই কৰাই নাইকিয়া আৰু মাছৰ কাৰণে এইফালে কোমোৰা বিহি লোৱা হৈছে লগতে বিলাহী দি দিম আৰু এইফালে ভেন্দি ফ্ৰাই হৈ গ'ল পটল ফ্ৰাই হৈ গ'ল আৰু এইটো চাইডে পাপৰে এইফালে নেমুটেঙা দিয়া দাইল আৰু এইফালে মিঠাই চিঠাই চব উলিয়াই থোৱা আছে এইটো কি মিঠাই নিচিনা টিকলিকে খুলি আধা দি খালে এইফালে পেৰা তাৰপিছত এইটো কি আছে জানো এইফালে এইটো বেচন বৰফি আৰু এইফালে এয়া কালাগনে টিকলিকে মানে খুলি খুলি চব এটা এটাকৈ চেকিং কৰিয়ে আছোঁ আৰু এইফালে একেটা এঘাৰটা বাজিবলৈ হৈ গ'ল আৰু এইফালে এঘাৰটা বাজিবলৈ হৈ গ'ল আৰু বনাই কৰিলে তেনেকৈ হোৱা নাই ভাত বনাবলৈ আছে মাছৰ তৰকাৰী বনাবলৈ আছে আৰু পাপৰ ফ্ৰাই কৰা নাইখিনি আছে বাকী গোটেইখিনি হৈ গ'ল আৰু এইফালে লোকেল মুৰ্গীখিনি হ'ব এতিয়া আৰু লগতে টক ড্ৰাইফাৰটো হ'লে হৈ যাব তাৰপৰা মাছৰ তৰকাৰীকণ বনাম এইফালে এজনী চুমি চুমি একদম দুইজনী আজি গৰমত অৱস্থা নাইকিয়া হৈ গৈছে ন এইফালে গা পা ধুই চুলি তুলি ধুইও মানে এতিয়া মেলি পেলাই মানে শুকাবলৈ মানে টাইমেই পোৱা নাইকিয়া এইফালে গৰমত ঘামি জামি অৱস্থা নাই আৰু এইফালে একদম পূৰা বাহিৰৰ বতৰৰ বেয়া হৈ আহিছে মানে বৰষুণ আহি মাটিত পৰাই নাইকিয়া লাইন চাইন কাটি কৰি আজৰি আৰু এইফালে ইন্ধাৰ তাতে লাইট চাইট জ্বলাই লৈ আছোঁ আকৌ ফেনকেইখন চলাই ল'লেও মানে কথাবিলাক মানে ক'লেও একো শুনা নাপায় যে কাৰণে ফেনখন অকণমান সময়ৰ কাৰণে বন্ধি দিছোঁ গতিকে আজি ৰেচিপিবিলাক দি থকা নাই আৰু দেখুৱাই থাকিলে মানে দেৰি হৈ গৈ গৈ থাকিবলৈ মানে পতাপট বনাই গৈছোঁ আৰু কি কি মানে বনাইছোঁ তাকে অকণ অকণকৈ দেখুৱাই গৈছোঁ আৰু এইফালে আলহী আহি পোৱাহি নাই আৰু এঘাৰটা বাজিব আৰু পাঁচ মিনিট আছে আৰু এইফালে আহিলে তাৰপিছত বাৰু দেখাই আছোঁ আৰু তাৰ আগতেই মানে আহি পোৱাৰ আগতে বনাই কৰি আজৰি হ'লেতো ভালেই আৰু এইফালে টিকলিটো একদম পুৰা আগফালে আলহী আহিবৰ কাৰণে তাই পুতলা চুতলা চব গা পা ধুৱাই আছে তাই মই পতাপত গোটেইখিনি বনাই কৰি লৈ আজৰি হৈ লওঁ তাৰপিছত আকৌ লাষ্টত কিকত বনালোঁ ফুৰিলোঁ তাৰপিছত বা এপাক পাৰিলে দেখুৱাই দিম বাৰু এইফালে অম্বিতা অম্বিতা মাংস টেষ্ট কৰিবলৈ দিছিলোঁ কেনেকুৱা হৈছে অম্বতা হা ভাল হৈছে তাক এবাৰ মানে টেষ্ট কৰিবলৈ দিছিলোঁ ফ্ৰাই আৰু এইফালে পৰ্কখিনি ড্ৰাই ফ্ৰাই বনাই আছোঁ আৰু ৰেচিপি এতিয়া নিদিওঁ বুলি কৈছোঁ পিছত কেতিয়াবা দিম বাৰু বনাই কৰিলে চব ৰেডি হৈ গ'ল আৰু এইফালে বনালোঁ পৰ্ক ড্ৰাই ফ্ৰাই আৰু এইখিনিতো আপুনি দেখুৱাইছিলোৱেই নেকি গৰম হৈ গ'ল যে মানে ঢাকনাবিলাক চব টাইট হৈ গৈছেগৈ এইফালে নেমু টেঙা দিয়া দাইল আৰু গৰমো বেছি যায় সেইকাৰণে দাইলখিনি মানে নেমুৱে দিছোঁ বাকী চবতেতো বিলাহী দিয়াই হৈছে সেইকাৰণে দিয়ে নাই এইফালে ভেন্দি ফ্ৰাই আৰু পটল ফ্ৰাই আৰু এইফালে টিহু চালাদ টিহু ঘৰৰে টিহু যেনিবা আৰু এইফালে আৰু এইফালে মাছ ফ্ৰাই হৈ গ'ল আৰু এইফালে এয়া মাছো আজি ঘৰৰে আৰু এইফালে এইখিনি লোকেল মুৰ্গী এইফালে গ্ৰেভি বনালোঁ এইখিনি মাংসও আজি ঘৰৰ আদাকিনি বস্তু মানে চব ঘৰৰে আৰু এইফালে কোমোৰা মাছ এইফালে মানে অকণ থুপথুপীয়া নিচিনাকৈ বনাইছোঁ আৰু বিলাহী দি পেলাই অকণমান টেঙাকৈ ইয়াত মাছ চাছ দি দিলোঁ এইফালে হৈ গ'ল ভাত দাইল চব গোটেইখিনি হৈ গ'ল আৰু এইফালে এতিয়া কেইটা বাৰটা মানে বাজি গৈছে একদম ৰাতিপুৱা চাৰে নটা পৰা বনাওঁতে বনাওঁতে মানে এতিয়া হৈ গ'ল আৰু বনাই পেলাই আৰু কোনোমতে আজৰি আৰু আলহীও আহি পোৱাহি নাই যায় আহাৰ আগতে বনাই কৰি আজৰি হ'লেও মানে ভাল লাগে আৰু এইফালে গৰমত একদম ঘামি জামি অৱস্থা নাই আৰু চব হৈ গ'ল এইফালে খালী কোমোৰা মানে মাছৰ তৰকাৰীকণ হ'লেই হৈ যাব আৰু আধাখিনি বস্তু মানে আজি চব ঘৰৰে শাক পাচলি তিঁয়হো ঘৰৰ কোমোৰাও ঘৰৰ আৰু এইফালে মুৰ্গীও ঘৰৰ চব ঘৰৰে যেনিবা বনোৱা হৈছে তাকে পতাপত মই বাহিৰলৈ ওলাই যাওঁ আৰু পাকঘৰতো এনেকুৱা গৰম মানে থাকিবই নোৱাৰে গৰমেটো মই বোলো আহক আৰু আহিলা ধুমা ধুম দেখুৱাওঁ বোলো এইফালে আমাৰ নতুন কইনা বিয়া হোৱা পুৰণা হ'ল কিন্তু আমাৰ হ'লে আজি প্ৰথম আহিছে ন আহিলে হিৰ হিৰ হৈ আহিছে দেখোন চাহ বনাই কৰিলেও ৰেডি আৰু এইফালে পতাপত এতিয়া লৈ যাওঁ অলৰেডি এইফালে দেৰিও হৈ গৈছেগৈ আকৌ আহি পাওঁতে চৰবত তৰপত দি ল'লো তাৰপিছত ভিডিঅ' চিডিঅ' নকৰিলেও এইফালে আলহীক দি দিলোঁ চাহ খাবলৈ আৰু এইফালে চাহ খাই আছে আৰু কিবা কিবা কিবি কথা বতৰা পাতি আছে কাৰণে পিছতহে মানে ভয় চাৰ কৰি দিছো আৰু তাৰপিছত এইফালে ভাতৰ অকণমান যা যোগাৰ কৰি লওঁগৈ চাহ তাতো আপুনি খোৱা হৈ গ'ল তাৰপিছত আৰু মানে কি তেতিয়া ভিডিঅ' চিডিঅ' নকৰিলো আকৌ আহি পাওঁতে কথা বতৰা পাতাত লাগিলো আৰু এতিয়া ধুমাধুম মানে বাঢ়িবলৈ লৈছো ভাত পাপাক মানে দিয়া হৈ গ'ল খাবলৈ এতিয়া আমিবিলাক আছোঁ এইফালে অলৰেডি কেইটা আঢ়ৈটা বাজিবলৈ হৈ গ'ল মানে কথা পাতোতে পাতোতে সময় কেইটা বাজিলে মানে গমেই নাপালোঁ এতিয়া আহি পেলাই চাওঁতেহে দেখিছোঁ মানে আঢ়ৈটা বাজিবলৈ হৈ গ'ল আৰু দুটা বিছ হৈ গ'ল তাকে এইফালে ভাত বাঢ়ি আছোঁ দিও আছোঁ পতাপত তাকে চবকে খাবলৈ মাতি দিওঁগৈ আৰু এইফালে কথা মানে চবৰে শেষ হোৱাই নেকি এইফালে বাঢ়ি কৰি লৈ মানে কি আমাৰ আৰু চবৰেতো জানেই তলতে ভাত খোৱা হয় বুলি এইফালে তলতে গোটেইখিনি দি দিছোঁ আৰু ডাইনিঙত খোৱা মানুহ নাই যেনিবা এই দাদাইহে খাব নেকি আৰু বাকী চব আমিবিলাক যেনিবা পথত মানে তলতে খাম তাকে পটপত চবকে ভাত খাবলৈ মাটি কৰি দি লওঁ আৰু এনেকৈ দি দিম মোৰ কথাকেইটা তেতিয়া হা কেনেকুৱা হৈছে সঁচাই নাই বিচাৰে জানো আপুনি বনোৱা নিচিনা হৈছে নে আৰু এইফালে বৌহে ক'ব আচলতো নবৌ ভাত পানী খাই কৰি লোৱা আজৰি আৰু এইফাল পুৰা ক'ত উঠিলা মানুহ দুখ হৈ গ'ল মাজনী আৰু এইফালে আগৰ পুৰণা চাই আছো বৌলে টিকলি মোবাইলত সেইজনী ওপৰত উঠি লৈছে বহি লৈ পেলাই ফটো চটো চাই আছো কথা পাতি আছো লগতে অ অ নটামানেই বাজিবলৈ হৈ গ'ল আৰু সন্ধিয়া মানে বিদায় কৰি দি কৰি লৈ তাৰপিছত আৰু ভিডিঅ' চিডিঅ' নকৰি লৈ আকৌ ধূনা চাকি দি কৰি লৈ পেলাই বৌক মানে চবকে লৈ মানে আলহী লৈ পেলাই জ্যোতিকা বাইদেউহঁতৰ ঘৰলৈ গ'লোঁ বাইদেউহঁতৰ ঘৰতো সেই ঘৰৰ সন্মুখতে ইপাৰ সিপাৰ ৰাস্তাটো ইপাৰ সিপাই আকৌ সেইকাৰণে সেইদিনাখনো মাহীহঁত আহোঁতেও তালৈ যোৱা দেখুৱাইছিলোঁ আৰু তাৰপিছতে আকৌ মামাহঁত আহোঁতেও তেনেকৈ দেখুৱাইছিলোঁৱেই সেইকাৰণে মানে আৰু ভিডিঅ' চিডিঅ' কৰি নাথাকিলে সেইকাৰণে তালৈ গৈ আৰু মানে দিনটো দৌৰা দৌৰি একদম ভাগৰ লাগিছে আৰু তাতে আজি সোনকালে উঠা হৈ গ'ল যে স্কুলৰ কাৰণে আৰু এইফালে ভাত পানী বনাই কৰিলেও হৈ গ'ল আৰু এতিয়া তাকে পতাপত মানে ভাত পানীকেইটা খাই কৰি আজৰি হৈ লওঁ আৰু এইফালে টিকলিক মানে ৰাতিপুৱা সোনকালে উঠিছিলে যে স্কুললৈ তাইও মানে একদম কেইটা সন্ধিয়া জুতিকা বাইদেউসন্দৰ্ভত থাকোঁতে তাতেই টোপনি গ'ল আহি এতিয়া শুৱাই কৰি দিলোঁ তাইয়ো টোপনি ক'বই নোৱাৰে আৰু আমি তাকে ভাত পানী খাই লওঁ খাই বৈ লৈ তাই উঠাই যদি তাৰপিছত কেইটামান খুৱাই দিওঁ আৰু গৈ পেলাই কাইলৈ স্কুলো আছে যে তাৰপিছত দিনটো দৌৰা দৌৰি একে ভাগৰে জুগৰে মানে একে অৱস্থা মানে নাইকিয়া হৈ গৈছেগৈ গৈ পেলাই তাকে পতাপত যাওঁ ভাতকেইটাও খাই লওঁগৈ আৰু লগতে ব্লগটো সামৰি দিওঁ আশা কৰোঁ আজি ব্লগটো চাই ভাল পালে পুনৰ এটা নতুন ব্লগত আকৌ লগ পাম আজিলৈ আহিলোঁ বা ভাই